কোনে জানে কাৰ কপালত কি লিখা থাকে যিহেতু সময় গতিকে সময়ৰ লগে লগে কাম কৰি গ'লোঁ ছ'চিয়েল মিডিয়াত ভৰি দিলোঁ মানুহজনৰ কথা মতেই কাম আৰু সেইবাবে আজি নানান ধৰণৰ মানুহ লগতে বহু দূৰ দূৰণিৰ পৰা আমাৰ ঘৰলৈ মানুহ আহে আৰু আজি আমাৰ ঘৰলৈ আহিছে গুৱাহাটী আৰু নগাঁৱৰ পৰা আলহী সেই হেতুকে ভাবিছোঁ তেওঁলোকে অলপ পাছতে আহি পাবহিয়ে মই কোনো নোট নহাৰ আগতে ভাত পানী বনাই মেলি আজৰি কৰি লওঁ যিহেতু আমাৰ ঘৰলৈ তেওঁলোকে আহিছে বিশেষ এটা কাৰণত মানে আমাৰ বাৰীৰ পৰা কিছুমান শাক পাচলি খাব তেওঁলোকে লগতে আমি নগাঁৱলৈ যাওঁতে তেওঁলোকৰ ঘৰত দুটা দিন একে ধুনীয়াকৈ কটাইছোঁ ঘূৰিছোঁ ফুৰিছোঁ খাইছোঁ বৈছোঁ আৰু আজি দুই তিনিদিনৰ ভিতৰতে মানে আজি খুব বেছি আমি তাৰ পৰা অহা এমাহ হৈছে এমাহৰ পাছতে তেওঁলোক আজি আহিছে আমাৰ ঘৰলৈ বুলি ভাল লাগে দিয়ক দূৰ দূৰণিৰ পৰা যেতিয়া আলহী অতিথিবোৰ আহে তেওঁলোকৰ তেওঁলোকৰ শাৰীত যিহেতু আমি নকৰোঁৱে আমাতকৈ তেওঁলোক বহুত বেছি উচ্চ সাপৰ লগতে তেওঁলোকৰ চাকৰি আছে বহুত টকা মাত কথা আচাৰ ব্যৱহাৰে বহু টকা খৰচ কৰি নিজৰ গাড়ীত তেল ভৰাই গুৱাহাটী নগাঁৱৰ পৰা আহি আমাৰ ঘৰত পাবহি লৈছে আৰু ভাতকেইটা হল এতিয়া ভাবিছো শাক পাচলি অকনমান বাৰীৰে বনাওঁ মানুহজন গৈছে গাহৰি মাংস আনিবলৈ আৰু এয়া গাহৰি মাংস আনি ঘৰ পালেহি আমাৰ যিহেতু ঘৰত আলহী অতিথি খুৱাবলৈ আমাৰ প্ৰত্যেকটো বস্তুৱে আছে তথাপিও কেতিয়াবা এনেকুৱা হয় কিবা এটা মিঠাই আনি যদি খুৱাওঁ বুলি ভাবোঁ তেনেকৈও আমি মিঠাই এটা আনি খুৱাব নোৱাৰোঁ বহুত দূৰলৈ যাব লাগে এশ টকা গাড়ী ঘোঁৰা খৰচ কৰিলেহে ভাল মিঠাই এটা আনি খুৱাব পাৰোঁ আৰু মানুহজনে বজাৰলৈ যাওঁতে বৈ বস্তু লৈ আহিলে আৰু মোৰ ভাত পানী বনাই মেলিও আজৰি হ'ল লগতে এয়া জ্যোতিবা বহু ধনী কিন্তু মনৰ পৰা যে ইমান ভাল আৰু যিসকল লোক আহিছে আজি তেওঁলোক বহুত বেছি উচ্চ সাপৰ কিন্তু আমাৰ মন লগতে আমাৰ আচাৰ ব্যৱহাৰ ভাল পাই কাৰণে আজি দূৰ দূৰণিৰ পৰা তেওঁলোক আহি পালেহি বুলি আপোনালোকক আকৌ এবাৰ ক'লোঁ ভাত বনালোঁ গাহৰি মাংসৰ লগত পানী কোমোৰা লগতে নানান ধৰণৰ কিছুমান শাক পাচলি আৰু চালাদ দিলোঁ লগতে এগৰাকী বায়ে ক'লে জবা ফুলৰ ডাল এটা লাগে বলেনে ডাঙৰ জবা ফুলৰ ডালটো কাটি বাক আকৌ গাড়ীখনতে ভৰাই দিছে যিহেতু এদিনহে আহিব লগতে আমাৰ যোনবাইয়ো আহি পালে খৰিচা বটল লৈ আহিছে আৰু বলেনে পানী কোমোৰা এটা চেঙি দিছে আৰু এতিয়া বাঁহতি খাই বৈ মেলি তামোল খালে পাণ অকণমানো চেঙি দিলোঁ আৰু এতিয়া যাবলৈ ল'লে কিন্তু জ্যোতিবাৰ মনটো যিহেতু বহু চঞ্চল আৰু চাফা সেই হেতুকে জ্যোতিবাৰ লাষ্টৰ সময়ত বোলে এবাক নাচি যাবলৈ মন গ'ল লগতে প্ৰত্যেকেই এপাক নাচি এবাক নাচিলে আৰু আমি এইদৰে অকণমান ফূৰ্তি কৰিলোঁ আকৌ যিহেতু কিমান বছৰৰ পৰা মূৰত আহিব বা আমি কিমান বছৰৰ মূৰত বা লগ পাম আৰু আমি যিহেতু এনেকৈ যাব নোৱাৰোঁ কাৰণ আমাৰ পইচা পাতিও সুধাৰ লগতে ল'ৰাটো সৰু ঘৰখন ধৰোঁ তাৰ কোনো নাই আৰু তেওঁলোকে ইমান দূৰৰ পৰা আহি যে আমাক এইখন সময় দিলেহি আমাৰ লগত সন্তেক সময়ৰ কাৰণে তেওঁলোকে আমাৰ ঘৰত জিৰণি ল'লেহি তাকেই ভাল লাগিল আশা কৰোঁ আপোনালোক কেতিয়াবা আহিব আমাৰ ঘৰলৈ লগতে এইদৰে আপোনালোকৰ লগত সন্তেক সময় ধুনীয়াকৈ পাৰ কৰিম আৰু এতিয়া তেওঁলোকে যাবলৈ ওলালে আৰু এতিয়া এইদৰে বিলাই দিলোঁ শুৱাই বোৱাই এসাঁজ খন্তেক সময়ৰ কাৰণে আহিলে যদি এই সময়খন আমাৰ বাবে বহু বেছি মধুৰ আৰু বহুত ধুনীয়াকৈ স্মৃতি হৈ ৰ'বা